হয়, আজি 10নং কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত 63নং হোজাই সমষ্টিৰ 212নং ভোটগ্ৰহণ কেন্দ্ৰ হয়। এইটো ইয়াত ৰাতিপুৱা সময়মতে আৰম্ভ হৈছে আৰু সুকলমে এতিয়ালৈকে ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে। আশা কৰিছোঁ পৰৱৰ্তী দিনটো ভালে যাব আৰু সুকলমে গোটেইখিনি ভোট সমাপন হ'ব। ধন্যবাদ। হয়, আজি 10নং কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত 63নং হোজাই সমষ্টিৰ 212নং ভোটগ্ৰহণ কেন্দ্ৰ হয়। এইটো ইয়াত ৰাতিপুৱা সময়মতে আৰম্ভ হৈছে আৰু সুকলমে এতিয়ালৈকে ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে। আশা কৰিছোঁ পৰৱৰ্তী দিনটো ভালে যাব আৰু সুকলমে গোটেইখিনি ভোট সমাপন হ'ব। ধন্যবাদ। হয়, আজি 10নং কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত 63নং হোজাই সমষ্টিৰ 212নং ভোটগ্ৰহণ কেন্দ্ৰ হয়। এইটো ইয়াত ৰাতিপুৱা সময়মতে আৰম্ভ হৈছে আৰু সুকলমে এতিয়ালৈকে ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে। আশা কৰিছোঁ পৰৱৰ্তী দিনটো ভালে যাব আৰু সুকলমে গোটেইখিনি ভোট সমাপন হ'ব। ধন্যবাদ। ৰাজ্যত নিৰ্বাচনী জৰ, পুনৰ শাসনলৈ আহিব নেকি বিজেপি মিত্ৰজোঁট, নে দেশত উত্থান ঘটিব বিৰোধী শক্তিৰ? অসমৰ 14টা লোকসভা সমষ্টিৰ প্ৰতিটো আপডেট ক্ষিপ্ৰতাৰে 2024 নিৰ্বাচনৰ সৰ্ববৃহৎ কভাৰেজ। টাইলাইটৰ প্ৰতিটো ইলেকশ্যন কভাৰেজ আগবঢ়াব ষ্টাৰ চিমেণ্টে। Powered by Data Machine.